Hey viewers, good morning. Jai Shri Krishna. Market open over here. I just open as a gap up this market as Bank Nifty gap up this আজি যেহেতু আজি বাজেট ডে মার্কেট অলপ ভোলেটাইল হব পারে মার্কেটে একটু বর্তমান রেড ক্যান্ডেল বনাই আছে তাহলে নিফটি 52 গ্ৰীণ বনাইছে বাৰু চাওঁ কিবা প্ৰাইচ একশ্যন বনক তাৰপিছত মই জনাই আছো বৰ্তমান মাৰ্কেটে ক্লোজিং প্ৰাইচৰ ওচৰত হোল্ড কৰি আছে আৰু এইফালে নিফটিও বৰ্তমান সেই ক্লোজিং প্ৰাইচৰ আশে-পাশে আছে কৰি আছে বাট মাৰ্কেটে আহি পেলাই সাপোৰ্ট ল'ব বিচাৰি আছে ক্লোজিং প্ৰাইচৰ ওচৰত তো এইখিনিত মই এনে পুটত যাম বুলি ভাবি আছো সেলিং কৰিম কিন্তু কমফৰ্ট জোনত মই পোৱা নাই মাৰ্কেট ইয়াৰ পৰা ওপৰত যাবগে পাৰে ঠিক আছে মই জনাই আছো লোৱা টাইমত মই দেখুৱাব হ'ব মই ইয়াত এটা পুট ল'ম বুলি ভাবিছো লৈ ল'লো 500 পুট লৈছো মই পুট লৈছো মাৰ্কেটে ক্লোজিং প্ৰাইচতো ডাইৰেক্টলি যাব নোৱাৰে ইয়াৰ পৰা আইও ক্লোজিং প্ৰাইচৰ পৰা সাপোৰ্ট লোৱাৰ নিচিনা কৰি আছে বাট মাৰ্কেট আজি ভলটাইল হ'ব চাওক লগতেই লোৱা দেখুৱাইছে ঠিক আছে মই জনাই আছো আপোনাক মাৰ্কেটত মই পজিশ্যন লোৱাৰ কাৰণটো এইটো যে যোৱাকালি মাৰ্কেট এটা ৰেঞ্জৰ ভিতৰত হৈ পৰিলে এইখিনিত বায়াৰ আছে অলৰেডি ক্লোজিং প্ৰাইচতো বায়াৰ আছে আজিও এতিয়া ক্লোজিং প্ৰাইচৰ পৰা সাপোৰ্ট লৈ যাব বিচাৰিছে তো ইয়াত বায়াৰ আছে তো ইহঁতৰ এছএলবোৰ 52-200ৰ তলত আছে আৰু কিছুমানৰ ইয়াত আছে তো সেইটো কাৰণে মই লোৱা হৈছে বাট এতিয়া যিহেতু মাৰ্কেট অলপ ভলটাইল আৰু ওপৰত মই কল লোৱা নাই কিয় যিহেতু ইমান ডাঙৰ মুভ দিয়াৰ পিছত কালি মাৰ্কেটত অলপ মানুহ ওলালে ক'বলৈ গ'লে আকৌ যেতিয়া এইখিনি চেলিং আছিলে ইয়াত চেলাৰ আছে আজি গ্যাপ আপ দিলে আৰু ইয়াত যেতিয়া সাপোৰ্ট ল'ব বিচাৰিছিলে মাৰ্কেট হেৰি হৈ গ'ল মানে যিখিনি চেলাৰ আছিলে অলমষ্ট ওলালে এতিয়া মাৰ্কেটত বৰ্তমান এটা চেলিং আহিব লাগে মোৰতো প্ৰফিটটোকে দেখুৱা নাই দেখুৱাইছে বাৰু বৰ্তমান মই টাৰ্গেট এইটো 50-200 বিলো মই ওলাই যাম চাগে 1400-1300 দেখুৱাই আছে বাৰু ডাইৰেক্টলি ক্লোজিং প্ৰাইচ ব্ৰেক কৰিছে নিফটিও ব্ৰেক কৰিছে বা নিফটিৰ ভিতৰত এটা 500 লেভেল আছে এইটো ক্ৰছ কৰিব চাগে মাৰ্কেটে কোনোবা এটাটো ক্ৰছ কৰিব ই হোল্ড কৰিব নহ'লে ই ক্ৰছ কৰিব লাগে মাৰ্কেট অলপ ভলটাইল হ'ব যিমান সোনকালে বাৰু সোনকালে মাৰ্কেটৰ পৰা ওলাই যোৱাটো ভাল এবাৰ ডাইৰেক্টলি ওপৰত যাব নোৱাৰে মাৰ্কেটে নিফটিটো এই লেভেলটোৰ তলত আহিবই লাগে বেংক নিফটিও তেনেকৈ ধৰ এই লেভেলটোৰ তলত আহিব লাগে মই পজিশ্যন ক'ত লৈছিলোঁ মইতো এইখিনিত লৈছিলোঁ এইখনত লৈছিলোঁ আৰু টাৰ্গেটটো ধুনীয়া আহি আছে বাট এতিয়া ক'ব নোৱাৰো কি হয় মই জনাই আছো আপোনাক লেভেলতো মাৰ্কেট তেনেকৈ ওপৰত যাব নোৱাৰে মেবি এইখিনিত বাইং হৈ আছে নিফটিও এতিয়া ধৰ ক্লজিং প্ৰাইচৰ ওচৰত ডাব্লিউ পেটাৰ্ণ এটা টাইপ বনাই আছে এইটো বনোৱাৰ পিছত চাগে এনেকৈ ঘূৰিব চাওঁ বাৰু কি হয় এইটো ক্ৰছ কৰিলে বৰ বেয়াকৈ ক্ৰছ কৰিব এই লেভেলটো যদি ক্ৰছ কৰে বৰ বেয়াকৈ কৰিব মানে বহুত ডাঙৰ এটা কেণ্ডেল বনাব
ট্ৰেপ কৰি আছে মাৰ্কেটে, কাৰণ বহুত টাইম হোল্ড কৰি আছে। যোৱাকালি মাৰ্কেট এই লেভেলটোতে হোল্ড হৈ আছিলে। নিফটিও ধৰক 500ৰ ওপৰতে আছে, 500ৰ ওপৰত এতিয়া ডাব্লিউ টাইপৰ এটা বনাই আছে, তো এটা ট্ৰেপ টাইপ চলি আছে মাৰ্কেটত। মেবি এটা ফলিং আহিব এতিয়া। প্ৰফিটটোতো বাৰু অলপ বাঢ়িছে এতিয়া। এনেকে হোল্ড হৈ আছে, এটা ৰেড এটা গ্ৰীণ এনেকে বনি আছে। নিফটিও একেই, এইখিনিতে হোল্ড কৰি আছে। ঠিক আছে, মই জনাই আছো আপোনালোক। অলপকে এতিয়া কৰিব লৈছে মাৰ্কেট, প্ৰফিটটো বাঢ়িছে বাৰু অলপ। এই লেভেলটো ক্ৰছ কৰিলে মেবি এটা স্পাইক মাৰিব, কাৰণ বহুতৰে এক্সেল আছে তাত, আৰু ইউ ধৰ 500 লেভেলৰ ওপৰতে আছে, সেইটো ক্ৰছ কৰিলে মেবি এটা পাৰিব। বহুত শ্ল'লি আহি আছে, এইটোৱেতো বেয়া কথা। আহিলে ফাষ্ট আহিব লাগিছিলে, পাৰ কৰিব বিচৰা নাই। এই চাওক, প্ৰিমিয়াম বাঢ়ে আৰু আকৌ কমি যায়। নিফটিও সেই 500 ওচৰতে আছে। নিফটিয়ে কিন্তু অলপ ভলাটাইল মুডত আছে, বহুত ফাষ্ট কেণ্ডেলবিলাক বনাই আছে, আৰু বহুতে বৰ বেয়াকৈ পৰিবলৈ লৈছে। এতিয়া ইউডৰ পৰা নাই, ই শ্ল' কৰি আছে, আৰু পৰিব লৈছে অলপ বাঢ়িছে। মোৰ টাৰ্গেটটোতো মই পোৱা নাই, সেইকাৰণে মই ৰৈ আছো বৰ্তমান। দেখাতটোতো এতিয়া মাৰ্কেটে যোৱাকালি ইয়াৰ পৰা এটা মুভ দিলে, এইখিনিত হোল্ড কৰিলে। আজিও মাৰ্কেটে ধৰ অলপ গেপ আপ হোৱাৰ পিছত অলপ কৰি তেতিয়া হোল্ড কৰি আছে। তো ইয়াত যিখিনি বায়াৰ আছে, ইহঁতৰ এছএলবোৰটো ইয়াৰ তলতে আছে, গতিকে এইটো পৰিব লাগে। চাওঁ কি হয়, পৰিছে মাৰ্কেট নেৰি মই ওলাব পাৰিম চাগে। বাঢ়ি গ'ল, এতিয়া মোৰ টাৰ্গেট লৈ মই ওলাম 2500 2600 কিমান কৰিব লাগে। এইটোত যদি চাবলৈ যিটো ব্ৰেক কৰিব, এইটো ব্ৰেক কৰিলে মই ওলাম, ডাইৰেক্টলিটো যাব নোৱাৰো, এইটো ব্ৰেক কৰিব। বাছ ওলাই দিলো। টাৰ্গেট হিট হ'ল। অৰ্ডাৰ বুকটো দেখুৱাই দিওঁ আপোনালোকক। মই 923 লৈছোঁ, 943 ওলাইছোঁ। তো মোৰ প্ৰফিট হ'ল আজি ইমান। মাৰ্কেট ইয়াৰ পৰা যাব তলত, বাট মোৰ টাৰ্গেট যিহেতু এচিভ হ'ল, মই লোৱা নাই আৰু। মই এইখিনিত কিয় বাই কৰিলোঁ সেইটো আপোনালোকে আপোনালোকে জনাই দিওঁ। চাওক, মাৰ্কেটে যোৱাকালি ওপৰত গৈ এটা লেভেলত হোল্ড কৰিলে। মই যোৱাকালি আপোনালোকক এনালাইচিছ ভিডিঅ'ত জনাইছিলোঁ যে মাৰ্কেটে এটা ৰেঞ্জৰ ভিতৰত বৰ্তমান আছে। ফ্লেট হ'লে মই অলপ ৱেইট কৰিব লাগিব, প্ৰাইচ একশ্যন চাব লাগিব, কাৰণ কিয় ইয়াত যিখিনি চেলাৰ আছে ইহঁতৰ এক্সেলবোৰ ইয়াৰ ওপৰতে আছে। তো যেতিয়া মাৰ্কেট গেপ আপ অ'পেন হ'ল, গেপ আপ অ'পেন হোৱাৰ লগে লগে ইয়াত যিবোৰ চেলাৰ আছে ইহঁত মেবি অলপ ভয় খাইছে, আৰু প্লাছ যেতিয়া ক্লজিং প্ৰাইচত যেতিয়া বাৰে বাৰে ৰেজিষ্টাৰ্ছ মানে ছাপোৰ্ট ল'ব বিচাৰিছিলে, তেতিয়াও মই ভাবি আছিলোঁ যে এইখিনি যেতিয়া ছাপোৰ্ট ল'ব বিচাৰি আছিলে, তেতিয়া ইয়াত যিকেইটা চেলাৰ আছে ইহঁতেতো ভয় খাইছে, আৰু যেতিয়া এটা গ্ৰীণ কেণ্ডেল বনাইছে তো ইহঁতে অলমষ্ট ভয় খাইছে। তাৰপিছত যেতিয়া ৰেড কেণ্ডেল বনিছে, তো মই এইখিনিত মেলি লৈছোঁ। অলপ ওপৰত ল'ব লাগিছিলে, বাট এইখিনিতে লৈছোঁ, কাৰণ কি ইয়াত থাকিল বায়াৰখিনিহে থাকি ল'ব। তো ইয়াত অকল বায়াৰখিনি থাকিলে, চেলাৰ যিকেইটা আছে সিহঁতটো অলৰেডি ধৰক ভয় খাইছে বা ওলাইছে, আৰু যিহেতু ইয়াত ছাপোৰ্ট লৈ আছে, আজি তাতে ধৰ হেৰি বাজেট দিয়াত বহুত মানুহে ভাবে যে মাৰ্কেট বহুত ওপৰত যাব। তো ইয়াত যেতিয়া ছাপোৰ্ট লৈ আছে, মাৰ্কেট ইয়াৰ পৰা যাব বুলি চবে ভাবি আছে, বাট ইয়াৰ পৰা ডাইৰেক্টলি মাৰ্কেট এনেকৈ ওপৰত যাব নোৱাৰে, কাৰণ ইয়াত অলৰেডি বায়াৰ আছে ইয়াত, সেইকাৰণে ওপৰত যাব নোৱাৰে। মই এইখিনিত এটা চেলিঙৰ পজিশ্যন ল'লোঁ, আৰু টাৰ্গেট মোৰ এইখিনিলৈকে আছিলে, এইটো লেভেলটো আছিলে, সেইটো বেক কৰাৰ লগে লগে মই ওলাই দিলোঁ। তো নিফটিও আজি বহুতখিনি এইটো লেভেল ক্ৰছ কৰিলে। মই এই লেভেলটো ক্ৰছ কৰালৈকে মই ৱেইট কৰি আছিলোঁ, আৰু ক্ৰছ কৰিলে মই ওলাই দিলোঁ। তাৰপিছত মাৰ্কেট এতিয়া ক'ত যায় ক'ত নাযায় সেইটোৰ লগত মোৰ কথা নাই, কিন্তু ঠিক আছে, মই কাইলৈ আকৌ লগ পাওঁ।